রাইডার যুবক মানে উদন্ত যুবক বুলি নাভাবিব, সিহতেও সমাজৰ হিত সাধন কৰিব পাৰে। আপুনি মই নজনাকৈ আজি আমি দেখুৱাম এক মানৱতা, যত ৰাইডাৰসকলে কিদৰে সমাজৰ সেৱা কৰে তাক দেখুৱাম। প্ৰথমে মন কৰক এই দৃশ্যটোলৈ। এগৰাকী বৃদ্ধা আৰু এটা ৰাইডাৰ টীম। দৃশ্যটোত দেখা বৃদ্ধাগৰাকী বহু সময় ধৰি অপেক্ষা কৰি আছে পথৰ ওপৰত। ৰাজপথেৰে গৈ আছে অজস্ৰ যান বাহন, ইমানেই যান বাহন যে বৃদ্ধাগৰাকীয়ে পাৰ হ'বৰ বাবে ঘণ্টা ঘণ্টা অপেক্ষা কৰিও পাৰ হ'বলৈ সক্ষম হোৱা নাই। কাষেৰে পাৰ হৈ গৈছে বহু লোক, কিন্তু কাৰো যেন গুৰুত্বই নাই বৃদ্ধাগৰাকীলৈ। আজিৰ স্বাৰ্থপৰ সমাজত সকলোৱে নিজক লৈ চিন্তা কৰে। শিক্ষিত সম্ভ্ৰান্ত বহু লোকে প্ৰতাৰণা কৰি গ'ল বৃদ্ধাগৰাকীক। ঠিক সেই সময়তে ভগৱানৰ ৰূপত আহিল এটা ৰাইডাৰ টীম। চাৰিজনীয়া দলটোৱে দেখালে এক মহানুভৱতা। ৰাজপথত ৰৈ থকা বৃদ্ধাগৰাকীৰ ওচৰত গোটেইকেইজন ৰাইডাৰে বাইক ৰাখিলে। তাৰে এজন ৰাইডাৰ নামি গৈ ৰাজপথ পাৰ কৰি থৈ আহিল বৃদ্ধাগৰাকীক। আপুনি মই বা সমাজৰ প্ৰতিজনে বাইক ষ্টাণ্ট, ৰাইডাৰ আদিসমূহক সদায় উদণ্ড আৰু অলাগতিয়ালভাৱে লয়, কিন্তু কোনেও নভবাকৈ নেদেখাকৈ তেওঁলোকেও কৰে সমাজৰ হিতৰ বাবে কিছু কাম। এয়াই এজন প্ৰকৃত ৰাইডাৰৰ ব্যক্তিত্ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য স্পটন।